লাইভত কোনোবা আছেনে নমস্কাৰ মই শ্ৰী কৰিশ্মা নাথ নাগাৰ নামৰ মহিলা পাঠকই আৰু আপোনালোকে গমেই পাইছে যোৱা পৰহি আমি মাজুলীত নাম গাব গৈছিলোঁ আমি যোৱা পৰহি গৈছিলোঁ কালি থাকিলোঁ আজি অলপ আগতে আহি পাইছোঁ আৰু ছ'চিয়েল মিডিয়াত এটি ভিডিঅ' বহুতকৈ মানে প্ৰচাৰ হৈ আছে যে মই গামোচাখন ভৰিৰে মানে দলিয়াই দিয়া মোক গচকি দিয়া বুলি কৈছে কিন্তু মই নিজৰ অসমীয়া জাতিৰ এটা মানে আমাৰ স্বাভিমান গামোচাখনক মই কেতিয়াও মানে ভৰিৰে গছকি দিয়াৰ কথা ভাবিব নোৱাৰোঁ আৰু আপোনালোকে কওক যে মই যিমান দিন নাম গাইছোঁ সেই গামোচাখনকে গ'ল লৈ আছো গতিকে মই সেইখন গামোচাখন ভৰিৰে গচকি দিয়াৰ কথা ভাবিব নোৱাৰোঁ আৰু কেনেকৈ কি হ'ল এইটো মই কৈ দিছোঁ আমাৰ যেতিয়া নাম পৰিৱেশন কৰিবলৈ গৈছিলোঁ তেতিয়া আমাক মঞ্চত দিছিলে আমাৰ অনুষ্ঠানটো মঞ্চত দিছিলে সুভাষ খুড়াৰ লগত আছিলে সুভাষ নাথ পাঠক আছিলে তেওঁ আছিলে কিন্তু তেওঁৰ অনুষ্ঠানটো দিনত আছিলে যদিও কিবা মিটিং হোৱাৰ বাবে আমাৰ নাট যোগীৰ মানে যুৱ পৰিষদৰ মিটিং হোৱাৰ বাবে তেওঁৰ অনুষ্ঠানটো বন্দনাটো গায়ে সেইখিনিতে মানে বন্ধ কৰিবলগীয়া হ'ল যিয়ে নহওক তেওঁ আমাৰ লগতে সন্ধিয়া নাম পৰিৱেশন কৰিলে তেওঁ প্ৰথমতে গালে তাৰ সকলোৱে ক'লে যে তুমি এইটো নাম গোৱা তাৰপিছত মই নাম গালো গোৱাৰ পাছত যেতিয়া নাম গোৱাহে গৈছে তালৰ চংটো দিব উঠিছিলোঁ উঠোঁতে সচৰাচৰ তালৰ চং দিলে গামোচাখন ল'লে অসুবিধা হয় সেইবাবে গামোচাখন মই গলৰ পৰা তাতে থৈ দিছিলোঁ আৰু আপোনালোকে ভিডিঅ' আৰু তাৰপাছত কি হ'ল মোৰ ভিডিঅ'বিলাক চালে আপোনালোকে গম পাব মোৰ কাষৰ পালিজনী বেলেগ কিন্তু আহ আমাৰ যিহেতু মঞ্চ দিছিলে আগৰ মানে আগৰফালে আমি পালি বহাব নোৱাৰো সচৰাচৰ আমি ঘূৰণীয়াকে বহো নাম বিলাকত কিন্তু কালি আমি যোৱা নাই আৰু পৰীক্ষা থকাৰ বাবেও যোৱা নাই গতিকে তাৰ পাছত আহ কি হল আহ মোৰ কাষত বহা ছোৱালীজনীয়ে গামোচা চাইড নকৰিলে তাৰপাছত আপোনালোকক মই এতিয়া ভিডিঅ' শ্বেয়াৰ কৰিম ভিডিঅ'টো মোৰ মোবাইলটো আৰু আমি আমাৰ হাতত যিখিনি আঙুঠি পিন্ধি থকা যায় সচৰাচৰ তাল মাৰিলে সেইখিনি আঙুঠি খুলি ৰাখোঁ মানে যিখিনি নাগাৰ নামৰ পাঠক আছে তেওঁলোকে গমেই পাব তাল মাৰিলে অসুবিধা হৈ কাৰণে খুলি ৰাখোঁ তাৰপাছত মোবাইলটো থাকে কাৰণে তাই চাইড নকৰাৰ কাৰণে মই ভৰিৰে মোবাইলটো চাইড কৰি দিলোঁ দিওঁতে গামোচাখন কাষত শুনি আছেনে মোৰ কথাবিলাক আপোনালোকে তাৰপাছত কি হ'ল যেতিয়া তাই চাইড নকৰিলে মই ভৰিৰে মোবাইলটো চাইড কৰি দিলোঁ দিওঁতে গামোচাখন কাষত আছিলে গামোচাখনতো ভৰিখন লাগিল আৰু সেইটো যিখিনি আমাৰ সামাজিক মাধ্যমৰ সাংবাদিকসকলে তলৰ পৰা কৰি থকাৰ কাৰণে মোবাইলটো সচৰাচৰ সমান হৈ থাকে কাৰণে দেখা নাপালে তেওঁলোকে গামোচাখন মানে মই ভৰিৰে এনেকৈ দিয়া বুলি ভাবিছে অসম গামোচাখন মই ভৰিৰে কিয় মোহাৰিম আপোনালোকে নিজে কওক আৰু তাৰ পাছত আহ যেতিয়া লাগিছে সেইটো মই স্বীকাৰ কৰিছোঁ গামোচাখনত ভৰিখন লাগিছে কিন্তু ইমান যে মানে ইমান যে মই অপমান কৰিম বা গামোচাখনত সেইটো একেবাৰে নহয় আৰু মই মই একদমেই সেইটো ভবা নাই আৰু যদিও মই যদি সেইটো ভুল কৰা বুলি আৰু যদি আপোনালোকে যদি গামোচাখন তেনেকৈ ভাবিছে বেয়া ভাবি লৈছে তেতিয়াহ'লে মই সমূহ অসমবাসী তথা নাম ধৰ্মী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ কাৰণ মই নিজৰ গামোচাখনক তেনেকৈ হেৰি কৰিম বুলি ভবা নাই আৰু যিহেতু মানুহ মাত্ৰ ভুল হয়েই গতিকে ভুল হোৱাটো স্বাভাৱিক গতিকে আপোনালোকেও ইমান আৰু মোক অশান্তি নিদিব কাৰণ এনেকুৱাকৈ মানসিক অশান্তি দিলে আমিও মানে ভাগি পৰিম কথা হ'ল মই সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ আৰু যিসকলে যিসকলে মোক মানে বেয়া ভাবি আছে বা মই গামোচাখন অপমান কৰা বুলি ভাবিছে তেওঁলোকলৈও মই হাতযোৰ কৰি কৈছোঁ যে মই তেনেকুৱা একো কৰা নাই আৰু মই মোৰ অসমীয়া জাতিটোক ভাল পাওঁ আৰু গতিকে অসমীয়া জাতিৰ আমাৰ স্বাভিমান কৰিব নোৱাৰো গতিকে কোনেও যাতে সেইখিনি বেয়া ভাবি নলয় আৰু আহ কিছুমানে সামাজিক মাধ্যমত টি আৰ পিৰ বাবেও যি টি কথাবিলাক লিখে গতিকে তেওঁলোককো অনুৰোধ জনাওঁ যে মোৰ যদি কিবা ভুল ভান্তি হৈছে আপোনালোকেও নিজৰ ছোৱালী ভণ্টি বুলি শুধৰাই লওক আহ মোৰ যদি ভুল ভান্তি হৈছে আপোনালোক আকৌ এবাৰ কৈছো সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছো কাৰণ আহ এনেকুৱা হ'ব নালাগিছিলোঁ মোৰো চাগে সেইখিনি সময়ত কাৰণ মোৰ হাতত তালযোৰ আছিলে সেইবাবে চাগে মই হাতেৰে বস্তুখিনি কৰিব নোৱাৰিলোঁ গতিকে কোনেও যাতে এইখিনি বেয়া ভাবি নলয় আৰু যিসকলে মোক ভাল পায় বা মোৰ কথাখিনি বুজি পাইছে তেওঁলোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে যিখিনি ভুল ভান্তি আপোনালোকেও সেইখিনি দেখুৱাই দিয়ক কাৰণ যদি আমাৰ অসমীয়া অসমীয়া জাতিটোৱে আমাৰ অসমীয়া জাতিটোকে যদি ক্ষমা কৰি নিদিয়ে বা যদি আমি ইজনে ইজনৰ কথা বুজি নাপাওঁ তেতিয়াহ'লে হয়তো ময়ো ভাঙি পৰিম বা আপোনালোকেও মোক ভুল ভাবি থাকিব সেইবাবে মই আহিয়ে মাজুলীৰ পৰা অলপ আগতে আহি পাইছোঁ আহিয়ে মই ভিডিঅ'টি কৰিছোঁ আকৌ এবাৰ কৈছোঁ যদিও কিবা মই গামোচাখনক বা ভৰিৰে মই তেনেকৈ বা অপমান কৰা বুলি ভাবিছে তেওঁলোককো কওঁ যে মই একো অপমান কৰা নাই আৰু আকৌ এবাৰ অনুৰোধ জনাইছোঁ যে তেওঁলোকে এইবিলাক বেয়া বেয়া মন্তব্য নকৰিব কাৰণ এইটো মোৰ ভুল হৈছে যদি মই সেইটো হ'ব নালাগিছিলে আৰু কি হয় যদি গামোচাখনত মোৰ ভৰি ভৰিখন লাগিছে হয় মই নিজে মানি লৈছো এইটো যদিও ভৰিখন লাগিছে তাৰ বাবে আহ যিসকলে মোক